লগতে জলকীয়াখিনি দিব নালাগিছিল, মই লগতে দি এয়া তেতেলি তিয়াই ৰখা অকণমান পানী দি ল'ম। হে গাইজ, কি খবৰ? মোৰ বৰ্তমান ভালে আৰু ময়ূৰ মৌচুমী চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই পানী টেঙা বনাম বুলি ভাবিছোঁ, ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মইনো কেনেকৈ পানী টেঙা বনাওঁ ন, সেইটো কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ আৰু। মানে যিসকলে জানে পানী টেঙা বনাবলৈ, একো নাই সিহঁতৰ কাৰণে, আৰু যিসকলে নাজানে অকণমান হ'লেও সুবিধা হ'ব, সেইবুলিয়ে আজি ৰেচিপিটো আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু আশা কৰোঁ সকলোৱে স্কিপ নকৰাকৈ ভিডিঅ'টো চাব, বৰ বেছি দীঘলীয়া নকৰোঁ, বেছি দীঘলীয়া কৰিলে আমনি পাব আপোনালোকে, সেইটো কাৰণে দীঘলীয়া নকৰোঁ, চাব শেষলৈকে। আৰু শেষত চাই জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনে পালে, আৰু যদি ভাল লাগে তেনেহ'লে আপোনালোকৰ পৰিয়ালবৰ্গৰ লগত, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'টো, সেইটোৱে আশা। তেনেহ'লে এতিয়া মই পানী টেঙা বনাবৰ কাৰণে ব্যৱহাৰ কৰিছিলোঁ তাকে দেখাই লওঁ, তাৰপিছত বাকীখিনি দেখাই থাকিম। আৰু যদি নতুনকৈ চাই আছে সেইটো কৈ লওঁ, নতুনকৈ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো দবাই অল কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। তেনেহ'লে আহক এতিয়াৰ ৰেচিপিৰ মাজলৈ। পানী টেঙাৰ কাৰণে বস্তুকেইটা দেখুৱাই লৈছোঁ। এয়া তেতেলি লৈছোঁ, তেতেলিটো নিজৰ জোখ অনুসৰি ল'ব, মানে সৰিয়হ যিমান লয় তাৰ ওপৰত ভিত্তি কৰি ল'ব লাগে। মই এয়া দেখুৱাই আছোঁ, এয়া তেতেলি আৰু এয়া দুটামান ঘৰতে লগা জলকীয়া। আৰু নিমখ লৈছোঁ, নিমখ সোৱাদ অনুসৰি দিম। আৰু এয়া সৰিয়হ, সৰিয়হ তিনিমুঠি লৈছোঁ হাতৰ মুঠিৰে, আৰু তাৰে এমুঠি এয়া লাই শাকৰ গুটি লৈছোঁ, লগতে মিলাই দিম। তেতিয়া খুব ধুনীয়া হয় খাবলৈ, মানে খুব জনজনকৈ ধৰে নাকত, ভাল লাগে খাই তেনেকৈ। এয়াই লৈছোঁ বস্তু। আৰু এইফালে এখন কলপাত লৈছোঁ। প্ৰথমে এয়া বাতি এটা লৈছোঁ, মই তেতেলিখিনি তিয়াই ল'ম। এয়া অকণমান পানী দি তিয়াই লৈছোঁ। তেতেলিখিনি কোমলি থাকক। আৰু এতিয়া এয়া সৰিয়হখিনি চিজাৰ এটা লৈছোঁ, সৰিয়হখিনি দি দিলোঁ। আৰু এতিয়া এয়া লাই শাকৰ গুটি, আৰু লগতে এয়া জলকীয়াকেইটাও দি দিছোঁ। এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি ল'ম প্ৰথমে। এয়া দেখিছেনে, সৰিয়হখিনি মোৰ মানে লগতে জলকীয়াখিনি দিব নালাগিছিল, মই লগতে দি দিলোঁ, সেইটো কাৰণে এয়া জেকা নিচিনা হৈ গৈছে, একেবাৰে মিহি হোৱা নাই। সেইটো কাৰণে মই এতিয়া ইয়াতে এয়া তেতেলি তিয়াই ৰখা অকণমান পানী দি ল'ম, পানী দি পিচিম, তাৰপিছত দেখুৱাই আছোঁ। আৰু আপোনালোকে এইটো ভুল নকৰিব, বেলেগ বেলেগকৈ কৰিব। আৰু জলকীয়া সকলোৱে নিদিয়ে, জলকীয়াটো দিয়াটো নিজৰ কথা, জলকীয়া দিলে মই ভাল পাওঁ, সেইটো কাৰণে দিছিলোঁ। আৰু এতিয়া ইয়াৰ তেতেলিৰ পানী অলপ দি দিছোঁ। আৰু তেতেলিখিনি পানী কমি গ'ল, সেইটো কাৰণে আৰু অকণমান পানী দি দিছোঁ। এয়া আকৌ দৰকাৰ হ'ব। এতিয়া মই এইখিনি পিচি লওঁ। আকৌ টেষ্টটো বেলেগ হৈ যাব বুলি অকণো ভয় কৰিব নালাগে। ইয়াতে মই তেতেলি পানী অলপ দি এয়া ধুনীয়াকৈ মিহি কৰি ল'লোঁ। আৰু এতিয়া বাতি এটাত উলিয়াই ল'ম। আৰু এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ। আৰু এতিয়া তেতেলি পানী আৰু অলপ দিম। এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম হাতেৰে। এনেকৈ মিক্স কৰি ল'লে এয়া দেখিছেনে, তেতেলিৰ ধুনীয়াকৈ ডাঠ হৈ গৈছে ৰসটো। এতিয়া ইয়াতে দি দিম। আৰু সৰিয়হখিনি অলপ ফুলে, সেইটো কাৰণে অলপ কোমলকৈ ৰাখিব লাগে, নহ'লে বৰ শুকান শুকান হয় এয়া।
এতিয়া ধুনিয়াকৈ মিক্স কৰি লম যদি দৰকাৰ হয় আৰু অকণমান তেতেলিৰ পানী দিম ইয়া দেখিছেনে একেবাৰে উছৰ পৰা দেখুৱাইছো মই ইমানটো জুখত ৰাখিছো ইয়াতকৈ কোমলো কৰিব পাৰে মই ইমানটো জুখতে ৰাখিছো কিন্তু ইয়াতকৈ টান কৰি ললে খুব শুকান নিচিনা হয় খাবলৈ বেয়া হয় ইয়া হৈ যাব মই এতিয়া আকৌ কলপাতখন লৈছো এখন অকণমান গৰম কৰি লম কলপাতখন গৰম কৰি আনি ললো আৰু এফালে ৰেডি কৰি ৰখা হৰিয়খিনি এখিনি ইয়াতে দি দিম এয়া হৈ গ'ল এতিয়া ধুনীয়াকৈ মেৰিয়াই বান্ধি থ'ম তিনি দিনৰ কাৰণে লগালগ খাবলে তিতা তিতা ভাব হয় তিনিদিনৰ পাছত সেই তিতা ভাবটো নাইকিয়া হৈ যায় এয়া তিনিদিনৰ কাৰণে ৰুম টেম্পাৰেচাৰত ভৰাই থ'ম আৰু এয়া কলধাৰিডালৰ ৰছী উলিয়াই লৈছোঁ এডাল চুটিয়ে হৈছে ধুনীয়াকৈ মেৰিয়াই বান্ধি ল'লো আৰু তিনিদিনৰ কাৰণে ৰুম টেম্পাৰেচাৰত ভৰাই ৰাখি দিম আৰু তিনিদিনৰ পিছত আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ চাই থাকক ভিডিঅ'টো তেতিয়ালৈকে আৰু এটা কথা ফ্ৰিজত ৰাখিলে এমাহমানো ধুনীয়াকৈ খাই থাকিব পাৰে কিন্তু বাহিৰত ৰাখিলে অকণমান টান হৈ যায় একো নাই ফ্ৰিজত ৰাখি আমি এমাহমান খাওঁ সেইটো কাৰণে কৈ দিছোঁ আৰু কথাটো চাই থাকক তেতিয়ালৈকে ভিডিঅ'টো তিনিদিনৰ পাছত লগ পাই আছোঁ সম্পূৰ্ণ আজি তিনিদিনৰ পাছত মই এয়া পানী টেঙাৰ টোপোলাটো আপোনালোকক দেখুৱাবলৈ লৈছোঁ কেনেকুৱানো হৈ আছে তাকে দেখুৱাওঁ চাই থাকক ভিডিঅ' এয়া মই খুলিবলৈ লৈছোঁ আৰু এয়া দেখিছেনে সম্পূৰ্ণ ৰেডি হৈ আছে পানী টেঙাখিনি খাব পৰাকৈ এতিয়া অকণো তিতিকি ভাব নাই আৰু ইয়াৰ পৰা ৰেডি হৈ গ'ল খাব পৰা আৰু আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ কেনে পালে আপোনালোকে নিশ্চয় জনাব বুলি আশা থাকিল আৰু নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেনেহ'লে আজিলৈ বাই বাই আৰু অকণমান এয়া দেখুৱাইছোঁ একেবাৰে ওচৰৰ পৰা এইখিনি মই বগা সৰিয়হ দেখি বগা বগা হৈছে ক'লা সৰিয়হ ল'লে দেখিবলৈ বেছি ধুনীয়া হয় কিন্তু খাবলৈ একে টেষ্ট এয়া মই বগা সৰিয়হৰ বনালোঁ